সলনি হৈছে সময় সময় সলনি হোৱাৰ সমান্তৰাল সলনি হৈছে অসম আৰক্ষী গতিকে সুৰে কিয় পিছপৰি ৰব সেহে সুৰেও সলনি কৰিলে নিজৰ সুৰীৰ প্ৰবৃত্তি ঘটনা নুনমাতে এখন AS01 DT4273 বাজাজ পালচাৰ বাইক নুনমাতিৰ এই সুন্দৰী হোটেলৰ তলতে পাৰ্ক কৰি নিশা হোটেলত কটাইছিল জ্যোতিনগৰৰ বাসিন্দা বিপুল মেধি পিছে পুৱা শুই উঠি বিপুলে দেখে সুন্দৰী হোটেলৰ তলত উলংগ কৰি সুৰে লৈ গ'ল পালচাৰ বাইকখনৰ কলিজা হাওঁফাওঁ সকলোবোৰ নিজৰ বাইকৰ দৰে সুৰে সমগ্ৰ নিশা ৰেঞ্জ হাতুৰি স্কুপ ড্ৰাইভাৰে অপাৰেশ্যন কৰি বস্তাত ভৰাই লৈ গ'ল চকা বেটেৰী চিটৰ পৰা আৰম্ভ কৰি সকলোবোৰ দামী দামী সামগ্ৰী এতিয়া জ্যোতিনগৰৰ বিপুল মেধিয়ে মূৰে কপালে হাত দি এজাহাৰ দাখিল কৰিছে নুনমাতি থানাত নুনমাতিৰ পৰা জিতুমণি ডেকাৰ ৰিপৰ্ট অসম লাইভ 24 সলনি হৈছে সময় সময় সলনি হোৱাৰ সমান্তৰাল সলনি হৈছে অসম আৰক্ষী গতিকে সুৰে কিয় পিছপৰি ৰব সেহে সুৰেও সলনি কৰিলে নিজৰ সুৰীৰ প্ৰবৃত্তি ঘটনা নুনমাতি এখন AS01 DT4273 বাজাজ পালচাৰ বাইক নুনমাতিৰ এই সুন্দৰী হোটেলৰ তলতে পাৰ্ক কৰি নিশা হোটেলত কটাইছিল জ্যোতিনগৰৰ বাসিন্দা বিপুল মেধি পিছে পুৱা শুই উঠি বিপুলে দেখে সুন্দৰী হোটেলৰ তলত উলংগ কৰি সুৰে লৈ গ'ল পালচাৰ বাইকখনৰ কলিজা হাওঁফাওঁ সকলোবোৰ নিজৰ বাইকৰ দৰে সুৰে সমগ্ৰ নিশা ৰেঞ্জ হাতুৰি স্কুপ ড্ৰাইভাৰে অপাৰেশ্যন কৰি বস্তাত ভৰাই লৈ গ'ল চকা বেটেৰী চিটৰ পৰা আৰম্ভ কৰি সকলোবোৰ দামী দামী সামগ্ৰী এতিয়া জ্যোতিনগৰৰ বিপুল মেধিয়ে মূৰে কপালে হাত দি এজাহাৰ দাখিল কৰিছে নুনমাতি থানাত নুনমাতিৰ পৰা জিতুমণি ডেকাৰ ৰিপৰ্ট অসম লাইভ 24 সলনি হৈছে সময় সময় সলনি হোৱাৰ সমান্তৰাল সলনি হৈছে অসম আৰক্ষী গতিকে সুৰে কিয় পিছপৰি ৰব সেহে সুৰেও সলনি কৰিলে নিজৰ সুৰীৰ প্ৰবৃত্তি ঘটনা নুনমাতি এখন AS01 DT4273 বাজাজ পালচাৰ বাইক নুনমাতিৰ এই সুন্দৰী হোটেলৰ তলতে পাৰ্ক কৰি নিশা হোটেলত কটাইছিল জ্যোতিনগৰৰ বাসিন্দা বিপুল মেধি পিছে পুৱা শুই উঠি বিপুলে দেখে সুন্দৰী হোটেলৰ তলত উলংগ কৰি সুৰে লৈ গ'ল পালচাৰ বাইকখনৰ কলিজা হাওঁফাওঁ সকলোবোৰ নিজৰ বাইকৰ দৰে সুৰে সমগ্ৰ নিশা ৰেঞ্জ হাতুৰি স্কুপ ড্ৰাইভাৰে অপাৰেশ্যন কৰি বস্তাত ভৰাই লৈ গ'ল চকা বেটেৰী চিটৰ পৰা আৰম্ভ কৰি সকলোবোৰ দামী দামী সামগ্ৰী এতিয়া জ্যোতিনগৰৰ বিপুল মেধিয়ে মূৰে কপালে হাত দি এজাহাৰ দাখিল কৰিছে নুনমাতি থানাত নুনমাতিৰ পৰা জিতুমণি ডেকাৰ ৰিপৰ্ট অসম লাইভ 24